নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছো ৰূপম ব্লগছ ইউটিউব চেনেললৈ। মই আছো এতিয়া বোকাখাটৰ কাকচাঙত আৰু মোৰ কাষতে আছে এটা জুৰি আৰু অলপ সময়ৰ পিছতে আমি যাম জলপ্ৰপাত চাবলৈ। আৰু নৈনৈ মহাবিদ্যালয় এছ চি চি আছামিজ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আমি আহিছোঁ। ওপৰত লগৰখিনি আছে, তেওঁলোক কামত ব্যস্ত হৈ আছে, আহিব। তেন্তে ব'লক আজি আমাৰ ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। এতিয়া আমি কাকচাং জলপ্ৰপাত গৈ আছোঁ আৰু মোৰ লগত আহি গ'ল তিনজনকে বন্ধু। কি ক'বা, জুৰি শব্দ শুনক চাৰিওফালে, আৰু ৰাস্তা একদম ভাল নহয়। পাহাৰৰ কাষতে আছো আমি, পাহাৰৰ ওপৰৰ ৰাস্তা আহি আহি ভাগৰ লাগি গৈছে। আৰু এতিয়া আপোনালোকক এটা জুৰিলৈ লৈ যাম, চাওক পৰিৱেশটো, পৰিৱেশ চাওক, পানী। আৰু এইয়া তাৰ পৰা পানী আহি আছে। ফাইনেলি পাই গ'লো সেয়া জলপ্ৰপাত, ওপৰৰ পৰা ভিউ চাওক আপোনালোকে। আৰু আমি বহুত উঠি উঠি আহিছোঁ, অৱস্থা বেয়া হৈ গৈছে, পাহাৰৰ ওপৰত একদম কাকচাং জলপ্ৰপাত। এতিয়া আমাৰ লগত আছে ছাৰ। ছাৰ, কালি আহি জাৰ্ণিটো কেনেকুৱা লাগিল আপোনাৰ মনোভাৱ? অঁ, জাৰ্ণিটো খুব ভাল লাগিল। আৰু মোৰ এটা সপোন আছিলে যে আমাৰ স্কুলখিনিত এই জলপ্ৰপাতটো ওৱালৈ আনি, আৰু আহি খুব ভাল লাগিছে। আৰু তোমালোকৰ কেনেকুৱা লাগিছে? আমাৰো ভাল লাগিছে, লাগিছে। আৰু এনেকৈ এনেকৈ চব তলত চেলফি উঠাত ব্যস্ত, চেলফি ভিডিঅ', পৰিৱেশে ইমান ধুনীয়া, আৰু আগলৈ যাব নোৱাৰি। আৰু ৱাটাৰফল জলপ্ৰপাত চাই মেলি ললো, আৰু মোৰ বেগ ফালে আহি আছে বাবলু। বাবলু, কেনেকুৱা লাগিছে? মজা। এতিয়া আমি কাকচাং জলপ্ৰপাত চাই মেলি অৰ্কিড পাৰ্কলৈ বুলি আগবাঢ়িছো, আৰু অৰ্কিড পাৰ্কত গৈ কি চাম আপোনালোকক দেখুৱাম ভিডিঅ'টোত। ভিডিঅ'টো স্কিপ নকৰিব, তেন্তে ব'লক। এতিয়া আমি আহি আহি পাই গ'লোহি অৰ্কিড পাৰ্ক। এতিয়া আমি অৰ্কিড পাৰ্কত সোমাব লৈছো, আৰু পিছফালে আছে আমাৰ বন্ধুসকল। এতিয়া আমি আছোঁ অৰ্কিড পাৰ্কৰ ভিতৰত, আৰু ইয়াৰ চাৰিওফালে গছ গছনি, আৰু ইয়াৰ পৰিৱেশটোৱে ধুনীয়া। চাৰিওফালে গছ গছনি ৰুই গৈ টাবত আছে, আৰু ভিতৰলৈ গৈ আছোঁ, দেখুৱাই গৈ সকলো আপোনালোকক দেখুৱাম। এতিয়া আকৌ আমি মিউজিয়ামলৈ বুলি আগবাঢ়িছোঁ। ইয়াৰ মিউজিয়ামত সোমাই মেলি ইয়াৰ ৰেচম কাপোৰ, যিবিলাক প্ৰাকৃতিক ৰঙৰ এটা প্ৰদৰ্শনী দেখুওৱা হৈছে ইয়াত কাপোৰৰ ওপৰত। তাৰোপৰি ইয়াত আছে তাঁতশাল, তাঁতশালৰ পৰা আৰম্ভ কৰি এফালে বহুতখিনি বস্তু ইয়াত আছে। আৰু ইয়াৰ বাঁহ বেতৰে বনোৱা এইবিলাক বস্তু আছে। আৰু এইফালে ইয়াত আপোনালোকে খৰাহী, ডলাৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ ইয়াত আছে বস্তু। আৰু ইয়াত আপোনালোকৰ এটা কাৰণে ভাল আছে, নামখিনি ইয়াত ধুনীয়াকৈ দিয়া হৈছে, যিখিনি বস্তু আপোনালোকে নাম নাজানে তাৰ কথাও জানিব পাৰে। আমাৰ সংস্কৃতিৰ লগত জড়িত যিবিলাক বস্তু, ঢোল, পেঁপা, নাগাৰা পৰা আৰম্ভ কৰি খোল, ইয়াত সকলো ধুনীয়াকৈ সজাইছে। এটা বস্তু দেখাব গৈ আছে, চাওক কেকটাছ। চাৰিওফালে চব কেকটাছেই, ঘৰটো কেকটাছৰ প্ৰজাতি, আৰু এইফালে কেকটাছ আছে। ইয়াৰ ডাঙৰৰ পৰা আৰম্ভ কৰি সৰু সৰু বহুত
প্ৰজাতি কেকটাছ আছে ইয়াত চাৰিওফালে। এতিয়া আছো মই পাৰ্কৰ ভিতৰত, ইয়াৰ পাৰ্কৰ ভিতৰৰ দৃশ্য। এতিয়া আহি এটা খুব ডাঙৰ বস্তু দেখি গ'লোঁ, এইটো হৈছে এটা ডাইনছৰ। ডাইনছৰ নেজৰ পৰা আৰম্ভ কৰি গোটেই মূৰটো কিমান ওপৰত আছে। আৰু কাষত আছে পাৰ্ক, এইফালে জোনলা খেলা আছে, সেয়া আছে আৰু দেয়া আৰু। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ।